লৈ স্বাগতম জানাইছো। আজি মই কেটামান ইম্পৰ্টেন্ট জিকে কোৱেশ্যন লৈ আহিছো যিবোৰ আমাৰ কম্পিটিটিভ এক্সামবোৰৰ কাৰণে খুবেই প্ৰয়োজনীয়। গতিকে বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আমাৰ প্ৰথম প্ৰশ্নটো হৈছে অসমীয়া ব্যাকৰণক আধুনিক ৰূপ দিওঁতা প্ৰথম ব্যক্তিজন কোন? আৰু ইয়াৰ আনচাৰটো হ'ব হেমচন্দ বৰুৱা। নেক্সট কুৱেশ্যন, তলত উল্লেখ কৰা সাহিত্যিকসকলক কি সাহিত্যিক উপাধিৰে জনা যায়? প্ৰথমতে আছে ৰঘুনাথ চৌধুৰী, নেক্সট কমলাকান্ত ভট্টাচাৰ্য, নেক্সট অম্বিকাগিৰি ৰায় চৌধুৰী। আৰু আমি জানো যে ৰঘুনাথ চৌধুৰীক বিহগী কবিৰূপে জনা যায়, কমলাকান্ত ভট্টাচাৰ্যক অগ্নিকবি আৰু অম্বিকাগিৰি ৰায় চৌধুৰীক অসম কেশৰীৰূপে জনা যায়। অসমীয়া সাহিত্যত ৱাল্টাৰ স্কট বুলি কাক জনা যায়? ইয়াৰ আনচাৰটো হ'ব অসমীয়া ঔপন্যাসিক ৰজনীকান্ত বৰদলৈ। অসমীয়া ল'ৰাৰ মিত্ৰ নামৰ গ্ৰন্থখনৰ লেখকগৰাকী কোন? আৰু ইয়াৰ আনচাৰটো হ'ব আনন্দৰাম ঢেকিয়াল ফুকন। শংকৰদেৱ বিৰচিত কীৰ্তন পুথিৰ পদবোৰ ক'ৰ পৰা লোৱা হৈছে? আৰু এই আনচাৰটো আমি সকলোৱে জানো ক'ৰ পৰা লোৱা হৈছে, ভাগৱতৰ পৰা। মহাভাৰতৰ প্ৰণেতা কোন? আৰু ইয়াৰ আনচাৰটো হ'ব ব্যাসদেৱ। ৰামায়ণৰ প্ৰণেতা কোন? বাল্মীকি। এইটো কুৱেশ্যন আমাৰ প্ৰায় খেলি মেলি হয়, গতিকে মনত ৰাখিব আপোনালোকে, মহাভাৰতৰ হয় ব্যাস আৰু ৰামায়ণৰ হয় বাল্মীকি। অৰ্থশাস্ত্ৰৰ ৰচয়িতা হ'ল কৌটিল্য। নেক্সট কুৱেশ্যন, মেঘদূতৰ ৰচক কোন? আৰু ইয়াৰ আনচাৰটো হ'ব কালিদাস। নেক্সট কুৱেশ্যন, চিৰাজ নাটকখনৰ নাট্যকাৰজন কোন? আৰু ইয়াৰ আনচাৰটো হ'ব ফণী শৰ্মা।